নমস্কার বন্ধু বান্ধৱীসকল, আপোনালোক নিশ্চয় ভালে আছে, ময়ো ভালে আছোঁ। পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিব খুজিছোঁ এটা গুৰুত্বপূৰ্ণ বিষয়বস্তুৰ ওপৰত। সেই গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ডিহাইড্ৰেশ্যন। মানুহৰ গৰমৰ দিনত ডিহাইড্ৰেশ্যন বহুত হয়, সেয়েহে এই টপিকটো বেছি গুৰুত্ব দিয়া হৈছে, মানে মই বেছি গুৰুত্ব দিছোঁ। ডিহাইড্ৰেশ্যন কিয় হয়, হ'লে কি কৰিব লাগে, নোহোৱাকৈ থাকিবলৈ কেনেকৈ থাকিব লাগে, কি খাব লাগে, গতিকে আমি আলোচনা কৰোঁ আহক। ডিহাইড্ৰেশ্যন কাক বোলে আমি থোৰতে জানো আহকচোন। যেতিয়া আমাৰ ফ্লুইডটো বেছিকৈ লষ্ট হৈ থাকিব, বডি ফ্লুইডটো, আৰু ইনটেকটো কমি থাকিব, মানে আমাৰ যদি প্ৰেচাৰ বেছি হয়, ঘাম বেছি ওলায়, পায়খানা বেছি হয়, বমি বেছি হয়, তেতিয়া আমাৰ ফ্লুইড লষ্ট হোৱা বুলি কওঁ। আৰু সেই হিচাপত যদি আমি পানীটো খাই নাথাকোঁ, তেতিয়াহ'লে আমি ডিহাইড্ৰেশ্যনত ভুগোঁ। সেয়েহে আৰু আমি কিমান পৰিমাণৰ আমাৰ পানী বাহিৰলৈ ওলাইছে সেইটো নিজেই হিচাপ ৰাখিব লাগে, আৰু সেই হিচাপত পানী খাই থাকিব লাগে। আৰু ডিহাইড্ৰেশ্যনৰ মেইন কষ্টটোৱে হৈছে পানী নোহোৱা। আমি যেতিয়ালৈ পানীটো নাখাম তেতিয়ালৈ আমাৰ ডিহাইড্ৰেশ্যন হৈ থাকিব। সেয়েহে আমি জানো আহকচোন ডিহাইড্ৰেশ্যন হ'লে কি কি হয়। এক নম্বৰ কথা, ডিহাইড্ৰেশ্যন হ'লে আমাৰ বেছি ওঠ শুকাই যায়, চকুটোকো শুকাই যোৱা যেন লাগে। তাৰপিছত গাটো বেয়া লাগে, ভাগৰুৱা ফিল হয়, আৰু বডিটো ড্ৰাই হৈ যায়, স্কিনবিলাক ড্ৰাই হৈ যায়। প্ৰেচাব কৰিলে প্ৰেচাবটো হালধীয়া হয় বা ৰঙা কালাৰৰ হয় আৰু গোন্ধ ওলায়। কিছুমানৰ প্ৰেচাব জ্বলাও হয় কমকৈ পানী খালে। মূৰৰ বিষ হ'ব পাৰে, পিয়াহ লাগিব পাৰে বহুত। ডিহাইড্ৰেশ্যন হ'লে বহুত পিয়াহ লাগে, আৰু চকুটোকো ড্ৰাই হৈ যায়, আৰু দিনটোত 4 বাৰতকৈ কমকৈ প্ৰেচাব হয়। যিয়ে দেখা দিয়ে তেতিয়াহ'লে আপোনালোকে জানিব আপোনালোকৰ ডিহাইড্ৰেশ্যন হৈছে। ততালিকে আপোনালোকে পানী খাবলৈ আৰম্ভ কৰক। দিনটোত 8 গ্লাছৰ পৰা 10 গ্লাছলৈ পানী খোৱা অতিকে প্ৰয়োজন। হয় নেকি? অঁ কোৱা। হাই, এজনী ধুনু, মোৰ বেটি, মেৰি পিয়াৰী বেটি হে ইয়ে হে না। গুড বাই। আপোনাৰ বেবীৰো ডিহাইড্ৰেশ্যন হ'ব পাৰে। বেবীৰ ক্ষেত্ৰত সদায় আপোনালোকে মন কৰিব লাগে, যেতিয়া বেবী ডিহাইড্ৰেশ্যন হয় তেতিয়া 3 ঘণ্টাৰ পিছতো আপোনাৰ পিন্ধাই থোৱা পেম্পাৰ্চটো ড্ৰাই হৈ থাকিব পাৰে, আৰু স্কিনবিলাক ড্ৰাই হৈ থাকে, প্ৰেচাব নকৰে, আৰু টোপনি নামাৰে, ভাগৰুৱা হয়, আৰু ইৰিটেটিং হৈ যায়, মানে বহুত অসুবিধা কৰিব, বহুত শাস্তি কৰিব। আৰু কান্দিয়ে থাকিব, যেতিয়া কান্দিব তেতিয়া চকু পানী নোলাব, আৰু জিভাখন শুকাই থাকিব, মুখখন শুকাই থাকিব। জিভাখন চালে আপোনালোকে গম পাব, জিভাখনত যেতিয়া পানীৰ জিলিকনিটো নাথাকিব তেতিয়া আপোনালোকে গম পাব যে বেবীটোৰ ড্ৰাইনেছ আছে, আৰু তাক পানী সোনকালে খুৱাব লাগে, নাইবা কিবা অসুখ হ'লেও আপোনালোকে জিভাখন চাই গম পাব। যদি জিভাখন পানীৰে তিতি নাথাকে তেতিয়াহ'লে তাক নিশ্চয় ফ্লুইড লাগিব। এতিয়া আমি আলোচনা কৰোঁ আহক
dehydrationৰ মেইন কাৰণসমূহ কি কি dehydrationৰ মেইন কাৰণসমূহ হ'ল বহুত খামি জামি যোৱা বহুত হিতত যেতিয়া আমি খামি জামি যাওঁ তেতিয়া আমাৰ dehydration হয় বহুত বাৰ পেছাব কৰা বহুত বাৰ পেছাব কৰিলে dehydration হয় যদি আপোনালোকে diuretics ইউজ কৰি আছে পেছাব হোৱা দৰৱ তেতিয়াও আপোনালোকৰ dehydration হ'ব পাৰে আপোনালোকৰ জ্বৰ হৈছে তেতিয়াও হ'ব পাৰে আৰু যদি ডায়েৰিয়া হৈছে নাইবা ভমিটিং হৈছে বমি হৈছে তেতিয়াও আপোনালোকৰ dehydration হ'ব পাৰে গতিকে dehydrationৰ বহুত কাৰণ আছে হে dehydrationৰ কাৰণ সমূহ লক্ষ্য ৰাখি আপোনালোকে dehydrationটো নোহোৱা কৰিবলৈ চেষ্টা কৰিব লাগে dehydration হলে মাসল ক্ৰেম্পছো হয় ফৰি চৰিবিলাক বিখায় ফৰি বিখায় আৰু কামৰে হেনেকুৱা যেন হয় টানি টানি ধৰা যেন হয় গতিকে বহুত পানী খাব লাগে আপোনালোকৰ যদি ফৰি টানি টানি ধৰে তেতিয়া হলে আপোনালোকে ফার্স্ট পানী খাব লাগে তাৰ পিছতহে ডক্টৰক দেখুৱাব লাগে পানী খাই দুদিনমান চাব লাগে বেছিকৈ পানী খায় তাৰ পিছতহে দেখুৱাব লাগে ডক্টৰক আৰু বহুত dehydration হোৱাৰ লক্ষণ কিছুমান হ'ল একদম মানে দেহাটো বহুত বেয়া লগা একো গম নোপোৱা চকুটোকবিলাক শুকাই যোৱা মানে পেল হৈ যোৱা আৰু পেচাব নকৰা স্কিনটো ড্ৰাই হোৱা টো বেছি হৈ যোৱা আৰু উখা নিশা সৰ হৈ যোৱা এটো সিভিয়াৰ ডিহাইড্ৰেশ্যনত পৰে আৰু যেতিয়া সিভিয়াৰ ডিহাইড্ৰেশ্যন হয় তেতিয়া মানুহৰ প্ৰেছাৰটো লো হৈ যায় কিছুমানৰ প্ৰেছাৰ লো হৈ যায় মৃত্যু মুখত পৰে হেহে ডায়েৰিয়া হলে প্ৰথমতে ফ্লুইড লগাব লাগে বেছিভাগ ডায়েৰিয়াতেই বেছি ডিহাইড্ৰেশ্যন হয় আৰু প্ৰেছাৰ লো হৈ গৈ কেতিয়াবা কমাত যাব লগা হয় আৰু পেচেণ্টটো আইচিইউ লগা হয় থাকিবলৈ সেয়েহে সদায় ডিহাইড্ৰেশ্যন মানে ডায়েৰিয়া হ'লে ততালিকে ডক্টৰৰ ওচৰত আহিব লাগে আৰু ফ্লুইড বেছিকৈ খাব লাগে আৰু ল'ব লাগে তেতিয়াহ'লে প্ৰেছাৰো কমি নাযায় আৰু ডিহাইড্ৰেশ্যনো নহয় তেতিয়াহ'লে আপোনালোক সুস্থ থাকিব পাৰিব গতিকে মই কেনেকৈ ডিহাইড্ৰেশ্যনৰ পৰা বাচি থাকিব লাগিব সেইটোতো কৈয়ে আছোঁ লগে লগে আৰু এটা কথা কওঁ আপোনালোকে দিনটোত 8-10 গ্লাছকৈ পানী খাব লাগে দিনটোত 8-10 গ্লাছকৈ পানী খাব আৰু আপোনালোকৰ মানে অসুখ অনুযায়ী আপোনালোকে যিখিনি লষ্ট হৈছে বডিৰ ভিতৰৰ ফ্লুইড সেইখিনি আপোনালোকে ৰিপ্লেচ কৰিব তেতিয়াহ'লে আপোনালোকৰ ডিহাইড্ৰেশ্যনৰ প্ৰব্লেম নহয় তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই আশা কৰোঁ ভিডিঅ'টো ভাল পাইছে যদি ভাল পাইছে তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব লগতে থকা বেল আইকনটো দবাই দিব আৰু শ্বেয়াৰ কৰি দিব আৰু নতুন নতুন আপডেটছবোৰ চাই থাকিব আজিলৈ আহিছোঁ